সকলোৱে ভালনে বাৰু আশা কৰো সকলো ভালে আছে আমাৰ বৰ্তমান ভালে আৰু ভাল মানে মোৰ অকণমান সৰ্দি লাগি আছে আৰু ঠাণ্ডা দিন অহা মানে মাত্ৰকে মোৰ সৰ্দিটো নন ষ্টপ থাকিয়ে মানে আৰু বাৰ মাহে সৰ্দি থকা নিচিনা হৈ যায় সেন্দুৰ লাগিলে মই ভাবিছোঁ টেষ্ট ক'ৰ পৰা ওলালে চাইছোঁ আৰু আজি দিনটোৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ব'লক তেনেহ'লে আৰু কি দেখুৱাব পাৰোঁ তাকে অকণমান চেষ্টা কৰিম আৰু ভিডিঅ' ষ্টাৰ্ট কৰিম বুলি ভাবি ভাবি থাকিলে মানে কৰা নহয়েই সেইকাৰণে ব্লগ দিয়া বহুত দেৰি হৈ গৈছে ভাবিছোঁ ৰেগুলাৰ ব্লগ দিম বুলি ভাবোঁ কিন্তু মানে একেবাৰে সময় নাথাকে হাতত নোৱাৰোঁ আৰু যিহেতুকে ল'ৰাটোৰ এক্সাম চলি আছে তাকো অকণ পঢ়া শুনাত অকণমান চাব লাগে সেইকাৰণে ভিডিঅ' বনোৱা হোৱাই নাই নহয়গৈ মানে নহয়গৈ ভিডিঅ' বনোৱা সেইকাৰণে ভিডিঅ' দিব পৰা নাই আৰু তাকে ভাবিছোঁ আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ তাৰ আজি পৰীক্ষা মানে নাই আৰু ব'লক তেনেহ'লে আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ দিনটোত কি দেখাব পাৰোঁ আৰু মানুহজনো ঘৰতে আছে তাকে আৰু ল'ৰাটো স্কুল নাই মানুহজনো ঘৰতে আছে আৰু মানুহজনে বনাব ভাল এটা স্পেচিয়েলিষ্ট মানে ৰেচিপি আৰু তেওঁ কি বনাব তাকো অকণমান দেখাম ময়ো বনাম অকণমান চাই থাকিব ভিডিঅ'টো তেনেহ'লে আজিৰ দিনটো ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ব'লক কেনেকুৱা লাগে ক'ব নাপাহৰিব আৰু যদি মোৰ চেনেলত নতুন হয় কোনোবা প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু এতিয়া ব'লক তেনেহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ বেছি দেৰি নকৰাকৈ দিনে দিনটোত কি কি বনাওঁ আৰু কি কি কৰোঁ অকণমান দেখাব চেষ্টা কৰিম আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব আৰু শেষলৈকে চাব ব'লক তেনেহ'লে ষ্টাৰ্ট কৰোঁ আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰিয়ে মই দেখাইছোঁ আপোনালোকক অলপমান সৰু সৰু মাছ আৰু তাৰ মাজতে অকণমান ডাঙৰ ডাঙৰ মাছো আছে আৰু এইখিনি মাছ ফ্ৰাই কৰি লৈছোঁ আৰু এয়া মাছ ৰাতিপুৱা ৰখা হৈছিলে আৰু ঘৰতে বেপাৰী আহিছিলে আৰু এইখিনি মাছত মই অকণমান ডাঙৰ ডাঙৰ চাই পেলাই ভাবিছোঁ ঔটেঙাৰ লগত বনাম আৰু তাৰ কাৰণে মই এইটো ঔটেঙা লৈছোঁ আৰু এইটো ঔটেঙা মই এতিয়া কাটি ল'ম আৰু এইটো ঔটেঙা কিমান লৈছে জানেনে এইটো লৈছে 10 টকা আৰু ইয়াত এটা ঔটেঙা 10 টকা হয় গাঁৱত এনেই পায় আৰু এতিয়া এয়া মাছখিনি ভাজি হৈ গৈছে অলপ অলপকৈ ধৰি ভাজি আছোঁ আৰু সৰু সৰু মাছ যে যিহেতুকে অকণমান কমাই কমাই ভাজিব লাগে বেছিকৈ দি দিলে মানে চব গুড়া হৈ যায় আৰু ইয়াৰ পৰাই যিহেতুকে মই অকণমান ডাঙৰ ডাঙৰ চাই পেলাই মাছৰ লগত বনাম ঔটেঙা আৰু সেইকাৰণে ভাবিছোঁ অকণমান লাহে লাহে ভাজোঁ আৰু কম জুইত ভাজিম আৰু এতিয়া কাটিব লৈছোঁ ঔটেঙাটো আৰু ঔটেঙাটো ভালকৈ কাটি লওঁ আৰু ইমান পিছল কাটিব নোৱাৰি যেন তেনে ঘপিয়াই ঘপিয়াই কাটি লৈছোঁ আৰু এয়া ঔটেঙাটো ঘপিয়াই ঘপিয়াই যেন তেনে কাটি কৰি ল'লোঁ আৰু লগতে দিছোঁ এটা আলু আৰু এতিয়া এইখিনি কাটি কৰি লৈ ধুই পখালি লওঁ আৰু ঔটেঙা আৰু মাছৰ জোল খাই সকলোৱে ভালেই পায় আৰু ঔটেঙাৰ লগত বনাবৰ কাৰণে এয়া লৈছোঁ পিঁয়াজ পাঁচফোৰণ আৰু ইয়াতে ঘৰতে শুকুৱাই ৰখা জলকীয়া আৰু মানুহজনে বনাই আছে স্পেচিয়েলিষ্ট বিৰিয়ানী আৰু বিৰিয়ানীৰ কাৰণে এয়া বনাই আছে মাংস আৰু ভিডিঅ'টো মানে ৰেচিপিটো দেখাব থাকি গ'ল আৰু ভিডিঅ'টো কৰা সময় নহ'লগৈ মানে পাহৰি থাকিলোঁ ভিডিঅ'টো বনাবৰ কাৰণে মই কিবাকিবি ব্যস্ত হৈ থাকিলোঁ আৰু ৰেচিপিটো বেলেগ এদিন শ্বেয়াৰ কৰিম আপোনালোকক বিৰিয়ানীৰ ৰেচিপিটো আৰু এয়া হ'ল বিৰিয়ানী বনাই আছে আৰু মানে লেয়াৰ হিচাপত মানে গোটেই মাংস আৰু চাউল এনেকৈ দি দিলে আৰু এতিয়াকে শেষৰ ভাগটোহে দেখাব পাৰিছোঁ আপোনালোকক কেতিয়াবা মই ৰেচিপিটো শ্বেয়াৰ কৰিম আৰু মোৰ এনেও চেনেলত এটা বিৰিয়ানী ৰেচিপি দিয়া হৈ আছে আৰু সেইফালে বিৰিয়ানীখিনি হৈ থকালে মই ইয়াত মই মাছৰ আৰু ঔটেঙা জোলটো বনাওঁ আৰু মাছ ফ্ৰাই কৰি ৰখা তেলখিনিতে দিলোঁ পিঁয়াজ পাঁচফোৰণ আৰু শুকান জলকীয়া আৰু টেঙা তৰকাৰীত পাঁচফোৰণ দিলে খাবলৈ খুব ধুনীয়া হয় সেইকাৰণে পাঁচফোৰণ দিলোঁ মই আৰু বহুতে পাঁচফোৰণ খাই বেয়া পায় তেতিয়া লাগে কাৰণে কিন্তু টেঙা তৰকাৰীত পাঁচফোৰণ দিলে খুব বেছি ভাল লাগে খাবলৈ আৰু এয়া মই পিঁয়াজখিনি অকণমান ভাজি ল'লোঁ আৰু বেছি ৰঙচুৱা হ'ব নালাগে নহ'লে তিতা হৈ যাব পিঁয়াজখিনি আৰু সেনেকুৱাতে মই বইল কৰি ৰখা ঔটেঙাখিনি দি দিছোঁ আৰু আলুখিনি আলু আৰু ঔটেঙাখিনি মই বইল কৰি লৈছিলোঁ আৰু সেনেকুৱাতে দিছোঁ মই এতিয়া ইয়াতে হালধি আৰু সোৱাদ অনুচাৰ নিমখ হালধি নিমখ দি এইখিনি অকণমান লৰাই লৈ তাতে দিছোঁ মই আলুখিনি আৰু আলুখিনিৰ লগত ঔটেঙাখিনি অকণমান তেলত ভাজি ল'ব লাগিব আৰু এইখিনি অকণমান ভাজি থকালে আমি ব'লক বিৰিয়ানীখিনি চাই লওঁ যিহেতুকে ভাপত সিজাই আছিলে আৰু এইখিনি বিৰিয়ানী ভাপত সিজি আছিলে দেখিছেনে একদম গৰম গৰম ধোঁৱা ওলাই আছে আৰু আপোনালোকে বেয়া নাপাব মই বিৰিয়ানী ৰেচিপিটো দিব নোৱাৰিলোঁ আৰু দেখিবলৈতো ভালেই হৈছে আৰু এইটো মটন বিৰিয়ানী আছিলে আৰু মটন আছিলে ভাবিছে অকণমান বিৰিয়ানী বনাই পেলাওঁ আৰু তেওঁ বনাই দিলে বিৰিয়ানী আৰু দেখাব থাকি গ'ল আপোনালোকক মটন বিৰিয়ানীটো আৰু এইটো হ'ল বাসমতী চাউলে বনোৱা নাই এইটো হ'ল জিৰা ৰাইচ বুলি কয় এটা চাউল আছে সেইটোৱে বনাইছে
আৰু এটো মটন বিৰিয়ানি এফালে ৰেডি হৈ গৈছে অকণমান লৰাই দিছে আৰু এফালে বিৰিয়ানি হৈ গ'ল এফালে ঠাণ্ডা হৈ থাকিব এতিয়া আৰু এতিয়া ইয়া মোৰ ঔটেঙা জোলখিনি কানে আহি গলো আৰু এফালে ঔটেঙাখিনি অকণমান লৰাই ললো লৈ এতিয়া ইয়াতে দি দিম নিজৰ জোখমতে পানী আৰু এখিনি মই ঔটেঙা আৰু আলু যে বইল কৰিছিলোঁ এখিনি পানী আছিলে গৰম পানী ইয়াতে গৰম পানীখিনি দি দিলোঁ আৰু সকলোৱে জানে ঔটেঙা আৰু মাছৰ জোল বনাবলৈ মই মানে কেনেকৈ বনালোঁ তাকেহে অকণমান ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ আৰু ঔটেঙাখিনিত পানী দি পেলাই মানে অকণমান উতলিব দিলোঁ আৰু তাৰপৰাই মই অকণমান ডাঙৰ ডাঙৰ চাইজৰ মাছখিনি বাছি বাছি মই এতিয়া তৰকাৰীখিনি দি দিলোঁ আৰু এয়া এতিয়া দুই পা তিনিটামান উতল আহিব দিম আৰু অকণমান ডাঠ হ'বলৈ তাতে দিয়া আলুখিনি দুপিচমান ভাগি দিম তেতিয়া তৰকাৰীখন অকণমান ডাঠ হ'ব আৰু যদি আপোনালোকে আলুখিনি ভাগি দিব নিবিচাৰে তেনেহ'লে পিঠাগুড়ি দিলেও হৈ যাব আৰু এতিয়া অকণমান দিছোঁ ধনিয়া পাত অকণমান আছিলে ধনিয়া পাত তাকে অকণমান ছটিয়াই দিলোঁ আৰু একদম ৰেডি হৈ গ'ল ঔটেঙা আৰু ভাঙন মাছৰ পোৱালিৰ ৰেচিপি আৰু এইকেইটা ভাঙন মাছ আছিলে আৰু ৰেচিপিটো কেনেকুৱা লাগিলে জনাব আপোনালোকক অকণমান শ্বেয়াৰ কৰিলোঁ যিহেতুকে বনাইছিলোঁ আৰু এইফালে মোৰ বিৰিয়ানীখিনিও ৰেডি হৈ গ'ল মানে মোৰ মানুহজনে বনোৱা বিৰিয়ানীখিনি ৰেডি হৈ গ'ল ভাবিছোঁ ৰেচিপিবোৰ বনালোঁ যেতিয়া অকণমান প্লেটত সজাই কৰি অকণমান দেখাওঁ আৰু ভাত পানী খাবলৈ হৈ গ'ল এতিয়া ভাত খাবলৈ এইখিনি সজাই লৈছোঁ আৰু এইফালে হ'ল মাটন বিৰিয়ানী ৰেডি আছিলে আৰু মই বনোৱা মাছৰ ভাজি আছিলে এয়া দিছোঁ অকণমান প্লেটখন সজাই লৈছোঁ দুপিচমান দিছোঁ তিয়ঁহ আৰু সেইফালে আছিলে মছলাৰ লগত ভজা মানে আলু আছিলে আৰু আলু দুপিচ বিৰিয়ানীত দিলে ভাল নালাগিব সেইকাৰণে এক্সট্ৰাকৈ থৈ দিছিলে তাকে অকণমান দি দিছোঁ কিনাৰতে কাঁহীখনৰ বিৰিয়ানী আৰু মানে ঔটেঙা জোল একেবাৰে নিমিলে একে নিমিলা ৰেচিপি এটা বিৰিয়ানীৰ লগত ঔটেঙা খাই কেনেকুৱা লাগিব বাৰু ভাবকচোন আপোনালোকে তথাপিও বনালোঁ যেতিয়া খাবই লাগিব সেইকাৰণে এতিয়া খাম একেবাৰে নিমিলা ৰেচিপি এটা দেখালোঁ আপোনালোকক মাটন বিৰিয়ানী আৰু এফালে ঔটেঙা আৰু ভাঙন মাছৰ জোল এয়া আমাৰ থালিখন ৰেডি হৈ গ'ল আজি দুপৰীয়া থালিখন তেনেহ'লে খাই বৈ লওঁ আৰু খাই বৈ লৈ ভিডিঅ' আৰু নকৰোঁ আজিলৈ ভিডিঅ'টো ইমানতে সামৰোঁ যদি আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগিলে তেনেহ'লে ক'ব নাপাহৰিব আজিলৈ সামৰোঁ বাই বাই